নমস্কাৰ। চিৰাঙৰ ৰুণিখাটাত UPPL দলৰ এখন যোগদান সভা অনুষ্ঠিত হয়। সভাত বিভিন্ন জাতি জনগোষ্ঠীৰ BPF দলৰ প্ৰায় 2 শতাধিক সক্ৰিয় সদস্যই UPPL দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। BTR বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী উৰফে BR ফেৰেংগাই যোগদানকাৰীসকলক ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। চিৰাঙৰ ৰুণিখাটত UPPL দলৰ এখন যোগদান সভা অনুষ্ঠিত হয়। সভাত বিভিন্ন জাতি জনগোষ্ঠীৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীৰ BPF দলৰ প্ৰায় 2 শতাধিক সক্ৰিয় সদস্যই UPPL দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। BTRৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী উৰফে BR ফেৰেংগাই যোগদানকাৰী সকলোকে ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। সভাত BPF দলক ক্ৰোধেৰে সমালোচনা কৰে ৰঞ্জিত বসুমতাৰীয়ে। বিগত 17 বছৰে BPF দলে বড়োলেণ্ডত কোনো উন্নয়ন নকৰিলে, কেৱল দুৰ্নীতি ভ্ৰষ্টাচাৰহে কৰিলে বুলি কৈ তীব্ৰ সমালোচনা কৰে BPF দল। এনেদৰে সভাত অংশগ্ৰহণ কৰি BPF দলক ক্ৰোধেৰে সমালোচনা কৰিলে ৰঞ্জিত বসুমতাৰীয়ে। বিগত 17 বছৰে BPF দলে বড়োলেণ্ডত কোনো উন্নয়ন নকৰিলে, কেৱল দুৰ্নীতি ভ্ৰষ্টাচাৰহে কৰিলে দলটোৱে, এইবুলি BPF দলক সোধাৰ সমালোচনা কৰিলে ৰঞ্জিত বসুমতাৰীয়ে। আৰু এনেদৰে চিৰাঙৰ ৰণিখাটাত UPPL দলৰ এখন যোগদান সভা অনুষ্ঠিত হয়। এই সভাত BPF দলৰ সক্ৰিয় সদস্য প্ৰায় 2 শতাধিক সক্ৰিয় সদস্যই UPPL দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। BTRৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী উৰফে BR ফেৰেংগাই যোগদানকাৰী সকলোকে ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। আজি আকৌ BPF আমাৰ মাজত ডিভিজন আনিবৰ কাৰণে, অশান্তি সৃষ্টি কৰিবৰ কাৰণে এটা সশস্ত্ৰ সংগঠন জন্ম দিছে। এইটো হ'ল নেশ্যনেল লিবাৰেশ্যন ফ্ৰণ্ট অফ বড়োলেণ্ড। ইয়াৰ উদ্দেশ্যটো হ'ল আমি যে আজি 3rd বড়ো একৰ্ড 2020 চনৰ 27 জানুৱাৰীত একৰ্ড কৰি আনিছিলোঁ, সেই একৰ্ডৰ দ্বাৰাই আমি শান্তি প্ৰতিষ্ঠা কৰিছিলোঁ, যাৰ ফলত আজি বাঙালীসকলে গাঁৱে ভূঞে গৈ পেলাই বজাৰ কৰিব পাৰিছে, যাৰ ফলত কোনো মুছলমানে বড়ো গাঁৱত গৈ পেলাই হাঁহি ধেমালি কৰিব পাৰিছে, যাৰ ফলত আজি চান্তাল এৰিয়াত বড়ো তিৰোতাসকলে মাছ মাৰিব পাৰিছে, চান্তালী তিৰোতাসকল বড়ো এৰিয়াত মাছ ধৰিব পাৰিছে। এনেকুৱা পৰিস্থিতিটো আমি সৃষ্টি কৰিব পাৰিছোঁ। আকৌ তাৰ এগেইনষ্টত অশান্তি সৃষ্টি কৰি পেলাই BPF চন্দন ব্ৰহ্মৰ ডাঙৰীয়াৰ নেতৃত্বত কি কৰিব বিচাৰিছে আমাৰ মাজত, মানে আনডিভাইডেড এটা কি কয় পৰিস্থিতি আনি পেলাই আকৌ ভাতৃঘাতী সংঘৰ্ষ কৰিব বিচাৰিছে নেকি আমাৰ সন্দেহ হৈছে। প্ৰয়োজন কি? যদিহে BPFৰ হাত নাছিল, আমি মিডিয়াত পোৱাৰ ধৰণে সি এটা গাড়ীত যে বহুতো সফিষ্টিকেটেড আৰ্মছ ৰিকভাৰ কৰিছিল অসম পুলিচে, সেই ৰিকভাৰ কৰা ব্যক্তিসকলৰ পৰা যেতিয়া আমি জনা হিচাপত অসম পুলিচে তেওঁলোকৰ মোবাইলটো চেক কৰিছিল, এই সময়ত হাগ্ৰামা আৰু ব্যক্তিসকলৰ লগত কণ্টেক্ট আছিল, আৰু সেই গাড়ীটো স্বয়ং হাগ্ৰামাৰে গাড়ী আছিল। যদি হাগ্ৰামা ইয়াৰ ইনভল্ভ নহয়, চন্দন ব্ৰহ্মৰ নেতৃত্বত যদি সেইটো কাৰ্য হোৱা নাছিল, কিয় সেই গাড়ীটো হাগ্ৰামাৰ পৰা তাত গৈ পাইছিল জংঘলত, আমাৰ এইটো প্ৰশ্ন জাগিছে। যি BPF 17 বছৰে মাতি দিম কৈ পেলাই